নমস্কার বন্ধুসকল, আজি বহুত দিনৰ মূৰত আমাৰ শ্বুটিঙত সাগৰিকা বাইদেউ আহিছে আৰু অমূল্য দা আহিছে। তো দুইজনৰ খবৰ বহুত ভাল, বহুত মানে বহুতেই ভাল। সাগৰিকা বাই, আপোনাৰ খবৰ ভাল? আঠু চাঠু সব ভালে আছে? সব ভালে আছে। আৰু আপোনাৰ ভাইটিয়ে এইকেইটা দিন মানে কাম চাম বাঢ়িছে অকণমান, তো বাহিৰত বাহিৰত বৰ্তমান বহুত কাম চলি আছে। সাগৰিকা বাৰো বহুত কাম আছে, কিন্তু এতিয়া কাম কৰা নাই। আপোনালোকে শুভেচ্ছা দিয়ক। সাগৰিকা বাৰ ল'ৰাই মেট্ৰিক পৰীক্ষা দি আছে, খুব ধুনীয়া, একদম সুন্দৰ ৰিজাল্ট হওক। তেওঁ লাগিলে দুদিন কাম কমকৈ কৰিছে সাগৰিকা বাই, কিন্তু ল'ৰাক ফুল টাইম দিছে পৰীক্ষাৰ আগত, আৰু পুৰা কেয়াৰ লৈছে যাতে পৰীক্ষা একদম ভাল হয়। আশীৰ্বাদ দিব আপোনালোকে, তাৰ পৰীক্ষা যাতে বিৰাট ভাল হয়, বহুত ভাল ৰিজাল্ট হয়, আৰু আমি ধুনীয়াকৈ যাতে আমি মিঠাই চিঠাই খাব পাৰোঁ একদম সুখী হৈ, নে কি কয়? ল'ৰাৰ যিমান কষ্ট হৈছে তাতকৈ ডাবল কষ্ট মাকৰ হৈছে। বিকজ আমিও যেতিয়া মেট্ৰিক দিছিলোঁ পঢ়িছিলোঁ, মা এনিটাইম লগত বহিয়ে থাকে, মানে কি কৰিছোঁ, কি পঢ়িছোঁ, কি পঢ়া নাই, গোটেই মানে মানে সৰ্বোচ্চ গোটেইখিনি দায়িত্ব মাকৰ ওচৰতে থাকে, হয় নে নহয়? আচ্ছা আচ্ছা, আৰু আপোনাৰ এইটো এইজন ল'ৰা কেনেকুৱা? এতিয়া আমাৰ ডাঙৰ ভাইটি সম্পূৰ্ণ বেচেলৰ। তেতিয়া মানে চিন এটা প্ৰেক্টিচ চলি আছিলে, অৰ্থাৎ পাকৰি খাব অমূল্য দাক মাতিব লাগে, সেই ভুলতে মাতি দে অমূল্য। ভাইটি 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 স্যার, ভাইটির সম্পূর্ণ কেয়ার রাখার দায়িত্ব আমার, বিকজ ভাইটিও কেদিনমান আগত মেডিকেলের পর আইছে, এতিয়া সম্পূর্ণ সুস্থ, যাতে একো যাতে বেয়া বস্তু না খায়, একো যাতে বেয়া চিন্তা নকৰে, মানে বেয়া বস্তুর পর আমি আপনার রাখব লাগে এনিটাইম। আর আমার স্যার এজন আছে, এইজন স্যার, স্যার নমস্কার, এইজন হল আমার স্যার। তো স্যারে ভাইটিক ভাল দম দিয়ে, কিন্তু কালি কালি কল টাইম দিব ফোন করছে আপনার, মই আছো গাড়ি, কি দম দিছে আজি, সি টাইমত পাইছে নে? আজিও নাই, ই আজি বহুত সপোন দেখিছে মানে, কালি মানে তোর টোপনি আহিছে না রাতি ভালকে? রাতি ভালকে টোপনি আহিছে না? কালি কেনেকুৱা কেনেকুৱা মৰম পাইছে আৰু কৈছো, কিন্তু মৰম দিয়াৰ পিছত বকা নাই, পকাইছো চুলি, পকাইছো চুলি, চুলি পকাইছো, কাৰণ লৰা বিয়া পাতিম, লৰা বিয়া পাতিম না, চুলি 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 পকাইছো আছে নে, হে ঠিক আছে, তুমি কথা কৈ আছো পালে, অ নহয় হেৰি তই পাহৰি গ'ল নেকি পূজা মা, ইয়া কষ্টৰ কথা হিসাব নোৱা বুলি দিছে, অ কি তো ঠিক আছে, অৰিজিনেল অৰিজিনেল তো হৈছে, আচ্ছা অৰিজিনেল আৰু বিয়া পাতিম।